স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলটোলৈ আৰু আজি মই আপোনালোকৰ ওচৰলৈ লৈ আনি আছো NCERT Geography class 6 ৰ Geography lesson number 3 ওকে তো বলক ভিডিওটো আৰম্ভ কৰো আৰু কৈ দিও যে মই ইয়াৰ আগতে আপোনালোকৰ কাৰণে lesson number 1 আৰু lesson number 2 অলৰেডি আপলোড কৰা হৈ গৈছে আপোনালোকে যদি চোৱা নাই তেনেহলে ডেসক্ৰিপচনত লিংক আছে তাৰ পৰা চাই ল'ব পাৰিব আদাৰৱাইজ আপোনালোকে প্লেলিষ্টত গৈও চাব পাৰে আৰু হিষ্ট্ৰী আৰু পলিটি অলৰেডি আপলোড কৰা হৈ গৈছে ঠিক আছে বলক ভিডিওটো আৰম্ভ কৰো তো মোশনস অফ দা আৰ্ট মানে আৰ্থৰ গতি Are you know that the earth has two types of motions namely rotation and revolution তো আমাৰ পৃথিৱীখনৰ দুটা টাইপৰ মোশন আছে মানে দুটা টাইপত গতি কৰে তো এটা হল rotation আৰু এটা হল revolution তো rotation আৰু revolution মানে কি হয় rotation মানে হৈছে যেতিয়া আৰ্থে তাৰ এক্সিছত যেতিয়া এনেকাকে এক্সিস ডাল আছে ন এই এক্সিস ডালত যেতিয়া গতি কৰে তেতিয়া তাক কোৱা হয় rotation ওকে rotation মানে এক পাক যে ঘুৰে আমাৰ যাৰ ফলত আমাৰ দিন ৰাতি হয় মানে দিনৰ চেঞ্জ হয় হেতু হল rotation এই এক্সিস ডালত এক পাক ঘুৰিলে হেতু হ'ব rotation ওকে আৰু যেতিয়া এই এক্সিসত ঘুৰি যে সূৰ্যৰ চাৰিও পিনে এনেকাকে এক পাক ঘুৰিব ইয়াতে একবাৰ এনেকাকে এক পাক যে ঘুৰিব এইটো কোৱা হয় revolution ওকে rotation মানে জৰ এক্সিস ডালত ঘুৰিব হেতু হল rotation আৰু revolution মানে হল অৰবিটত ঘুৰিব তো এইডালক অৰবিট বুলি কোৱা হয় ওকে এই দীঘলটো অৰবিট হয় যেটোত মানে হেৰি কি কয় পৃথিৱী সূৰ্যৰ চাৰিওফালে ঘুৰে আৰু ইয়াতে যেটো ঘুৰিব এক পাক যে ঘুৰে এক দিনত হেতু কোৱা হয় rotation আৰু এইডালক এক্সিস বুলি কোৱা হয় আৰু এইডালক অৰবিট বুলি কোৱা হয় ওকে মানে এইডালক অৰবিট বুলি কোৱা হয় এক সেকেন্ড এইডালক অৰবিট বুলি কোৱা হয় এটো ধৰি ললো সূৰ্য ওকে তো এইডাল হল অৰবিট ওকে এই অৰবিটত যেতিয়া ঘুৰিব হেতু হল ৰিভলিউশনৰ ফলত আমাৰ যে সিজনবোৰ চেঞ্জ হয় সেই কাৰণে চেঞ্জ হয় দিনৰ মানে দিন ছুটি ৰাতি দীঘল হয় হয়নে স্প্ৰিং সিজন হয় অটম সিজন হয় এবোৰ সিজন যে চেঞ্জ হয় এই ৰিভলিউশনৰ ফলতে সিজন চেঞ্জ হয় আৰু rotation হল ইয়াতে যে এক পাক ঘুৰিব ইয়াতে এক পাক ঘুৰিব হয়নে এনেকুৱাকে এক পাক ঘুৰিব আজি ইয়াতে ঘুৰিল কালি ইয়াতে ঘুৰিব মানে এনেকুৱাকে এক পাক ঘুৰি আহি থাকিব নহয় তো এইডালক এক্সিস বুলি কয় এই এক্সিসত এক পাক ঘুৰাটোক কয় rotation আৰু অৰবিটত এক পাক ঘুৰাটোক কয় revolution তো এই যে সূৰ্যৰ চাৰিওপিনে যে এক পাক ঘুৰে মানে rotation যে কৰে এনেকুৱাকে যে এক্সিসত এক পাক ঘুৰে তাত সময় লাগে 24 ঘণ্টা ওকে 24 ঘণ্টা সময় লাগে মানে এক দিন সময় লাগে ওকে আৰু এক পাক যে সূৰ্যৰ চাৰিপিনে মানে rotationত মানে হেৰি কৰি কিনে এনেকে rotation কৰি যেতিয়া গুটেই এক পাক ঘুৰিব অৰবিটত হেতু কোৱা হয় revolution আৰু revolutionত সময় লাগে 365 দিন 365 ডেজ আৰু 4 ভাগৰ এক ভাগ মানে 6 ঘণ্টা 365 দিন আৰু 6 ঘণ্টা এটা এক্সট্ৰা লাগে পুৰা এক পাক revolution হতে তো তাৰ কাৰণে আমাৰ 4 বছৰৰ মূৰত কি হয় লিপ ইয়াৰ হয় আৰু সেইদিনা আমাৰ 365 দিনটো যায় কিনে 366 দিন হয় সেইকাৰণে আমাৰ মানে ফেব্ৰুৱাৰীৰ মাহত 28 দিনৰ হলনি 29 দিন আহি যায় এই ৰিভলিউশনৰ ফলতে মানে 366 দিন হৈ যায় এই 4 ভাগৰ এক ভাগটো মানে 6 4 গুণ 24 হয় ন তো 6 ঘণ্টা হয় 365 দিন আৰু 6 ঘণ্টা বা 4 ভাগৰ এক ভাগ এনেকৈ ক'ব পাৰো তো ইমানখিনি সময় লাগে আৰু এই 4 ভাগৰ এক ভাগটো মানে এক বছৰত এক ভাগ 2 বছৰত 2 ভাগ 3 বছৰত 3 ভাগ আৰু 4 বছৰত পুৰা 4 ভাগ হ'ব আৰু 4 ভাগ হৈ কিনে মানে 6 4 গুণ 24 পুৰা এক দিন বাঢ়ি যাব আৰু সেই এক দিনটো যোগ হয় আমাৰ ফেব্ৰুৱাৰীৰ 29 তাৰিখে ওকে লিপ ইয়াৰ বুলি যাক কয় তো আশা কৰো বুজি পাইছে লিপ মানে ৰিভলিউশন আৰু rotation ওকে নেক্সট হল যে rotation is the movement of the earth on its axis কলৱে মই যে rotation to হল axisত ঘোৰাটো এখিনি আন্ডাৰলাইন কৰি লব the movement of the earth around the sun in a fixed path or orbit is called revolution আৰু যেটো মানে fixed pathত এটত ঘুৰে অৰবিটত ঘুৰে হেতু revolution আৰু এটত যেটো ঘুৰে হেতু হল axis বা rotation মানে এডালক axis বুলি কয় হেখিনি মই কৈ দিলো the axis of the earth which is an imaginary line makes an angle of 66 and half degree with its orbital plane তো এইডাল যেডাল মানে অৰবিট বুলি axis বুলি যেডাল কৈছে
এডাল একচুয়ালি ইমেজিনারি লাইন হয় আৰ্থত আমাৰ এনেকুৱা কোনো মানে পৃথিৱীত আমাৰ কোনো এনেকুৱাকৈ আঁচ নাই কিন্তু আমি সেইটো ইমেজিন কৰি লৈছোঁ যে আৰ্থে যিহেতুকে এনেকুৱাকৈ ঘূৰি থাকে কিন্তু চিধাকৈ নুঘূৰে দেই আৰ্থটো আমাৰ এনেকুৱাকৈ বেকাকৈ ঘূৰে তো এনেকুৱাকৈ যিহেতুকে ঘূৰি থাকে ইয়াতে দেখিছে ন এনেকৈ বেকাকৈ ঘূৰে তো যিহেতুকে এনেকৈ বেকাকৈ ঘূৰি থাকে তো তাৰ কাৰণে ইয়াতে মানে এই এক্সিছডাল ইমেজিন কৰি লোৱা হৈছে ওকে তো মানে আগৰ লেসনত কৈছোৱে যে মানে গ্লোবৰ কথা পঢ়াওতে কৈছিলোঁ যে এক্সিছডাল জাস্ট ইমেজিনাৰি লাইন হয় ইমেজিন কৰি লোৱা হৈছে তো এই এক্সিছডালত কিমান মানে ডিগ্ৰী মানে হেলনীয়াকৈ থাকে 66.5 ডিগ্ৰী মানে অৰবিটেল প্লেনত থাকে দ্য প্লেন ফৰ্ম বাই দ্য অৰবিট ইজ ন'ন এজ দ্য অৰবিটেল প্লেন তো যি মানে যিটো প্লেন মানে অৰবিটত যিটো প্লেন হয় সেইটোকে অৰবিটেল প্লেন বুলি কোৱা হয় The Earth receives light from the sun due to the spherical shape of the Earth. Only half of it gets light from the sun at a time. The portion facing the sun experiences day, while the other half away from the sun experiences night. তো কি হয় এটা আমাৰ মানে পৃথিৱীখনৰ শ্বেপটো কেনেকুৱা স্ফেৰিকেল টাইপৰ শ্বেপ হয় ন মানে একদম ৰাউণ্ড নহয় সো তাৰ কাৰণে কি হয় আমাৰ মানে সূৰ্যটোৰটো চাৰিপিনে ঘূৰি থাকে ন আমাৰ আৰ্থখন বা পৃথিৱীখন সূৰ্যটোৰ চাৰিপিনে এনেকৈ ঘূৰি আছে তো যিহেতুকে যিটো ফাল মানে মুখ কৰি আছে সূৰ্যৰ পিনে সেই ফালটো কি হ'ব সেই ফালটো হ'ব পোহৰ কাৰণ কিয় সূৰ্যৰ পৰাহে পৃথিৱীয়ে পোহৰ পায় তো সূৰ্যৰ এইফাল এইখিনি হ'ব মানে পোহৰ হৈ থাকিব মানে ইয়াতে দিন হ'ব আৰু এইখিনি জেগা যিহেতুকে মানে পিছফালে থাকি গ'ল পিছফালে থকাৰ কাৰণে ইহঁতে পোহৰ নাপায় তো তাৰ কাৰণে এইখিনি হৈ যাব ৰাতি তো আমি মানে সৰুৰ পৰাই শুনি আহিছোঁ ন দিনত আমাৰ ইয়াতে যদি দিন হৈছে আমেৰিকাত ৰাতি হৈছে বা আমাৰ ইয়াতে যদি ৰাতি হৈছে আমেৰিকাত দিন হৈছে তো ইয়াৰ কাৰণেই হয় একচুৱেলি মানে কাৰণ কিয় পৃথিৱীৰ নিজা কোনোতো পোহৰ নাই তো সূৰ্যৰ পৰাহে পোহৰটো আহে পৃথিৱীয়ে যিহেতুকে সূৰ্যৰ চাৰিপিনে ঘূৰে তো পৃথিৱীৰ পৰা পোহৰটো আহে তো তাৰ কাৰণে পৃথিৱীৰ যোনফালে মুখ হৈ থাকে পৃথিৱীয়ে সেইফালে সদায় পোহৰ হৈ থাকিব আৰু যোনফালে পিছমুৱা দিব সেইফালে মানে হেৰি হৈ থাকে আন্ধাৰ হৈ থাকে সেইফালে ৰাতি হৈ থাকে অ'কে বুজি পাইছে তাৰপিছত The circle that divides the day from night on the globe is called the circle of illumination. আৰু যিটো চাৰ্কেলে মানে হেৰি কৰে আৰু মানে ডিভাইড কৰি দিয়ে দিন আৰু ৰাতি সেইটো কি বুলি কোৱা হয় চাৰ্কেল অফ ইলুমিনেশ্যন বুলি কোৱা হয় দিছ চাৰ্কেল ডাজ নট coincide with the axis as you see in the figure 3.2 the earth takes about 24 hours to complete one rotation around its axis so axisত এক পাক ঘূৰিবলৈ আৰ্থে কিমান সময় লয় 24 ঘণ্টা সময় লয় বা এক দিন সময় লয় okay the period of rotation is known as the earth day আৰু যিটো মানে পিৰিয়ড হয় rotation কৰা হেৰি মানে আৰ্থৰ হেতু কোৱা হয় earth day বুলি কোৱা হয় this is the daily motion of the earth আৰু এইটোৱে হ'ল daily motion কাৰণ daily আৰ্থে সদায় নিজৰ এক্সিছতে এক পাক ঘূৰি থাকে সদায় ঘূৰে তো হেতু কাৰণে এইটো daily motion হয় What would happen if the earth did not rotate? তো কেতিয়াবা ভাবি চাইছেনে যদি আৰ্থে বা পৃথিৱীখনে যদি নুঘূৰে তেতিয়া কি হ'ব পাৰে হয়নে যদি পৃথিৱীখন নুঘূৰে তেতিয়া কি হ'ব পাৰে তো তেতিয়া কি হ'ব একপিনে সদায় দিন হৈ থাকিব আৰু একপিনে সদায় ৰাতি হৈ থাকিব হয়নে ভাবিলে আচৰিত লাগে বা কোনো মানে ছিজন চেঞ্জ নহ'ব সদায় একপিনে সদায় আন্ধাৰতে থাকিব লাগিব আৰু একপিনে সদায় পোহৰতে থাকিব লাগিব তেনেকুৱা হ'ব The portion of the earth facing the sun would always experience day তো যিটো মুখে মানে সূৰ্যৰ ফালে মুখ হৈ থাকিব সেইটো সদায় কি হৈ থাকিব দিন মানে এক্সপেৰিয়েন্স কৰিব বা সদায় দিন হৈ থাকিব সিহঁতৰ তাতে thus bringing continuous warmth to the region the other half would remain in darkness and be freezing cold all the time আৰু যিটো পিছফালে থাকিব সিহঁতৰ তাতে কি হৈ থাকিব সদায় ঠাণ্ডা হৈ থাকিব কাৰণ ৰাতি বহুত ঠাণ্ডা হয় ন তো সদায় সিহঁতৰ তাতে ঠাণ্ডা হৈ থাকিব আৰু সিহঁতে সদায় কি হৈ থাকিব মানে ৰাতিয়ে হৈ থাকিব সিহঁতৰ মানে ঠাইখিনিত
life would not have been possible in such extreme conditions আৰু এনেকুৱা কণ্ডিশ্যনত কেতিয়াও লাইফ মানে সম্ভৱ নহয় কাৰণ কিয় সদায় যদি ৰাতি হৈ থাকে সদায় আন্ধাৰত থাকিবলগীয়া হয় পোহৰে দেখা নাপায় তো তেনেকুৱা মানুহৰ মানে কেনেকুৱা হ'ব ন কেতিয়া পোহৰ দেখিলে ভয় লগা হৈ যাব বা মানে কিবা এটা অদ্ভুত হৈ যাব পাৰে ন আৰু সদায় ঠাণ্ডাত থাকিব মানে ঠিক নহ'ব বস্তুবোৰ বা গৰম বা দিনৰ যাত তাতে মানে অকল দিনেই হৈ থাকে সিহঁতৰ তাতে একদম গৰমেই হৈ থাকিব বা সদায় দিনেই হৈ থাকিব তেওঁলোকে হয়তো সদায় কামেই কৰি থাকিব লাগিব তো সেনেকুৱা পৰিস্থিতিত মানে থাকাটো সম্ভৱ নহয় লাইফে মানে হেৰি কৰিব নোৱাৰে থাকিব নোৱাৰে দ্য ছেকেণ্ড মোশ্যন অফ দ্য আৰ্থ এৰাউণ্ড দ্য ছান ইন ইটছ অৰ্বিট ইজ কল্ড ৰিভলিউশ্যন আৰু ছেকেণ্ড মোশ্যন ফাৰ্ষ্ট মোশ্যন আছিলে মানে প্ৰথম গতি আছিলে এক্সিছত এক পাক ঘূৰাটো আৰু ছেকেণ্ড মোশ্যন হ'ল অৰ্বিটত এক পাক ঘূৰাটো হয়নে তো অৰ্বিটত যেতিয়া এক পাক ঘূৰিব সেইটো কোৱা হয় ৰিভলিউশ্যন ইয়াতে ধুনীয়াকৈ দেখাই দিয়া হৈছে অৰ্বিটত এয়া চাওক এক্সিছত ঘূৰি আছে আৰু এনেকৈ ঘূৰি ঘূৰি আহিছে এইফালৰ পৰা এনেকৈ ঘূৰি ঘূৰি আহিছে আৰু ঘূৰি ঘূৰি আহি কি হৈছে এক পাক মানে পূৰা অৰ্বিটত ঘূৰিছে তো অৰ্বিটত পূৰা এক পাক ঘূৰাটো হ'ব ৰিভলিউশ্যন আৰু ৰিভলিউশ্যনৰ ফলতে কি হয় আমাৰ চেঞ্জ হয় মানে ছিজনৰ চেঞ্জ হয় ইট টেক্স 365 1/4 days 1 year to revolve around the sun we consider a year as consisting of 365 days only and ignore 6 hours for the sake of convenience তো আমি অকল মানে 365 days বুলিয়ে কওঁ 6 ঘণ্টাটো আমি নধৰোঁ কাৰণ কিয় মানে ডাইৰেক্ট 365 days বুলি কোৱা হয় আৰু এপিনে কেতিয়া মানে যেতিয়া 2 বছৰ হ'ব তেতিয়া এফালে 12 ঘণ্টা এড হৈ যায় 3 বছৰত হেৰি ঘণ্টা এড হৈ যায় 18 ঘণ্টা তেনেকুৱাকৈ কিন্তু আমি সেইটো নধৰোঁ আমি অকল 365 days বুলি ধৰোঁ আৰু 4 বছৰৰ মূৰত যেতিয়া লিপ ইয়াৰ আহে তেতিয়া আমি 366 days বুলি ধৰি লওঁ বা ধৰা হয় The 6 hours saved every year are added to make one day 24 hours over a span of 4 years তো এইখিনি মই কৈ দিলোঁ যে সেই 6 ঘণ্টাটো যোগ হয় মানে 4 বছৰৰ মূৰত এক দিন হৈ যায় মানে 24 ঘণ্টা হৈ যায় আৰু সেইদিনাই লিপ ইয়াৰ হয় দিছ চাৰ্ফাছ ডে ইজ এডেড টু দ্য মোশ্যন অফ ফেব্ৰুৱাৰী আৰু সেই দিনটো ক'ত যোগ কৰা হয় ফেব্ৰুৱাৰীত যোগ কৰা হয় দাছ এভৰি 4th year ফেব্ৰুৱাৰী ইজ অফ 29 days ইনষ্টেড অফ 28 days আৰু সেইকাৰণে 4 বছৰৰ মূৰে কি হয় ফেব্ৰুৱাৰী 29 দিনীয়া হয় এনেহ'লে 28 দিনীয়া থাকে কিন্তু সেই যে এদিনটো যোগ হয় সেই এদিনটো 29 ফেব্ৰুৱাৰীত মানে যোগ হয় মানে ফেব্ৰুৱাৰীৰ 28 তাৰিখৰ পিছত যোগ হয় 29 তাৰিখে অ'কে such a year with 366 days is called the leap year আৰু সেই যে 366 দিন যে হয় আৰু সেইদিনাকে কি বুলি কোৱা হয় লিপ ইয়াৰ বুলি কোৱা হয় মানে সেই বছৰটো লিপ ইয়াৰ বুলি কোৱা হয় লিপ ইয়াৰ কেতিয়া হয় যেতিয়া 4ৰে মানে ডিভাইড হৈ যায় বছৰটো 4ৰে বা ডিভাইড হৈ যায় তেতিয়া তাক লিপ ইয়াৰ বুলি কোৱা হয় find out when will the next leap year be from the figure 3.3 it is clear that the earth is going around the sun in an elliptical orbit notice that throughout its orbit the earth is inclined in the same direction a year is usually divided into summer winter spring and autumn season change due to change in the position of the earth around the sun তো কি হয় আমাৰ মানে এবছৰত 4টা সিজন চেঞ্জ হয় সামাৰ উইন্টাৰ স্প্ৰিং আৰু অটম তো এই 4টা সিজন চেঞ্জ হয় আৰু এই সিজনবোৰ কিহৰ কাৰণে চেঞ্জ হয় কাৰণ পৃথিৱীখনে এবাৰ সূৰ্যৰ একেবাৰে দূৰত গুচি যায় এবাৰ সূৰ্যৰ একেবাৰে ওচৰত গুচি আহে তো তেনেকৈ সূৰ্যৰ মানে পৃথিৱীখনৰ জাগা চেঞ্জ হয় ঠাই চেঞ্জ হয় কাৰণে কি হয় সিজনবোৰৰ চেঞ্জ হয় okay look at the figure 3.3 you will see that on 21st June the northern hemisphere is tilted towards the sun 21 জুনত কি হৈছে ইয়াতে সূৰ্যৰ পোহৰ একদম ডাইৰেক্টলি মানে পৰিছে হেৰিত কি কয় কেঞ্চাৰত ট্ৰপিক অফ কেঞ্চাৰত একদম ডাইৰেক্টলি মানে সূৰ্যৰ পোহৰ পৰিছে সেইকাৰণে কি হৈছে এপিনে গৰমৰ দিন পৰিছে অ'কে এপিনে গৰমৰ দিন পৰিছে নৰ্দাৰ্ণ হেমিস্ফিয়াৰত আৰু 21 জুনটো কি হয় আমাৰ মানে সকলোতকৈ হেৰি হয় দীঘলীয়া মানে দিন হয় সেইদিনা সকলোতকৈ দীঘল দিন হয় বুলি কয়
তো ইয়াতে কি হৈছে মানে ডাইৰেক্ট সূৰ্যৰ পোহৰ একদম দীঘলীয়াকৈ পৰিছে নৰ্দাৰ্ণ হেমিস্ফিয়াৰত ট্ৰপিক অফ কেঞ্চাৰত সেইকাৰণে ইয়াতে গৰমৰ দিন পৰিছে অ'কে আৰু চাউদাৰ্ণ হেমিস্ফিয়াৰত কি হ'ব তেতিয়া ঠাণ্ডাৰ দিন পৰিব অ'কে সেইকাৰণে আমাৰ ইয়াতে যেতিয়া মানে গৰম হয় তেতিয়া আমাৰ চাউথৰ পিনে বা তামিলনাডুৰ পিনে এইবোৰৰ পিনে ঠাণ্ডা পৰে আৰু সিহঁতৰ তাতে গৰম পৰিলে আমাৰ ইয়াতে ঠাণ্ডা পৰে তেনেকুৱা হয় The northern hemisphere is tilted towards the sun. The rays of the sun directly on the Tropic of Cancer. As a result, these areas receive more heat. তো যেতিয়া Tropic of Cancer মানে বেছিকে সূৰ্যটো পৰিছে তেতিয়া কি হৈছে সেইখিনি এৰিয়াত মানে বেছিকে গৰম পৰিছে The areas near the poles receive less heat as the rays of the sun are slanting. The north pole is inclined towards the sun and the places beyond the Arctic circle experience continuous daylight for about 6 months. তো কি হয় ইয়াতে মানে যেহেতুকে মানে একদম সিধাকে পৰিছে হেৰি নৰ্দাৰ্ণ হেমিস্ফিয়াৰ ট্ৰপিক অফ কেঞ্চাৰত তাৰ কাৰণে তাতে বহুত বেছি গৰমৰ দিন হৈছে সেইকাৰণে আমাৰ ইয়াতে জুন জুলাই এনেকুৱাত বহুত বেছি গৰম পৰে কিন্তু মানে চাউথৰ পিনে নপৰে চাউথৰ পিনে তেতিয়া ঠাণ্ডা চলি থাকে তো কি কৰিছে যে আৰু পোলছ মানে এইখিনি যিটো নৰ্দাৰ্ণ পল আৰু চাউদাৰ্ণ পল আছিলে তাতে একদম কম মানে গৰম পৰে আৰু সেইটো টাইমত কাৰণ কিয় তাতে সূৰ্যৰ পোহৰ মানে ডাইৰেক্ট নাযায় মানে সূৰ্যৰ ৰশ্মি ডাইৰেক্ট তাতে নপৰে হেলনীয়াকৈ পৰে আৰু কি কৈছে যে দ্য নৰ্থ পল ইজ ইনক্লাইন টুৱাৰ্ডছ দ্য ছান এণ্ড দ্য প্লেচেছ বিয়ণ্ড দ্য আৰ্কটিক চাৰ্কল এক্সপেৰিয়েঞ্চ কণ্টিনিউৱাছ ডে লাইট ফৰ এবাউট 6 months তো আৰ্কটিক চাৰ্কলত কি হয় তেতিয়া কণ্টিনিউ 6 মাহ সিহঁতে মানে ডে লাইট পাই থাকে তো এইটো হয় ইহঁতে 6 মাহ ডে লাইট 6 মাহ মানে ৰাতি তেনেকুৱা হয় সিহঁতৰ তাতে মানে যিহেতুকে মানে সিহঁতৰ সূৰ্যটোৰ হেৰি কাৰণে সিহঁতৰ আৰ্কটিক চাৰ্কলত মানে 6 মাহ ডে লাইট আৰু 6 মাহ ৰাতি তেনেকুৱা পৰি থাকে ইয়াতে কৈ দিছে যে The North Pole is inclined towards the sun and the places beyond the Arctic Circle মানে যিটো নৰ্থ পল হয় নৰ্থ পলৰখিনি আৰ্কটিক চাৰ্কল হয় ন আৰু চাউথ পলৰখিনি এণ্টাৰ্কটিক হয় তো নৰ্থ পলৰখিনি কি হয় একেবাৰে মানে ছানৰ পিনে হেৰি হৈ থাকে কাৰণে আৰ্কটিক চাৰ্কলত মানে কণ্টিনিউ 6 মাহ দিন হৈ থাকে তাতে মানে ৰাতি নহয় মানে ৰাতি হয় পিছত 6 মাহ ৰাতি হয় কিন্তু প্ৰথম 6 মাহটো সিহঁতৰ তাতে মানে এনেকৈ দিন হৈ থাকে যেতিয়া আমাৰ ইয়াতে গৰমৰ দিন পৰে Since a large portion of the northern hemisphere is getting light from the sun, it is summer in the regions getting light from the sun. It is summer in the regions north of the equator. তো যেতিয়া মানে কি কয় মানে বহুত বেছি পৰ্চন এটা নৰ্দাৰ্ণ হেমিস্ফিয়াৰৰ বহুত বেছি পৰ্চন এটা দিন হৈ থাকে তেতিয়া এফালে মানে হেৰি হয় ইট ইজ সামাৰ in the regions মানে নৰ্থৰ পিনে তেতিয়া গৰমৰ দিন পৰে The longest day and the shortest night at these places occur on 21st June আৰু তেতিয়াই মানে সবতকৈ সকলোতকৈ দীঘলীয়া দিন আৰু সকলোতকৈ ছুটি ৰাতি হয় সেইদিনা 21st জুনৰ দিনা বা 21 জুনৰ দিনা সকলোতকৈ দীঘল দিন হয় আৰু সকলোতকৈ ছুটি ৰাতি হয় এনেও আমাৰ গৰমৰ দিনত দিন দীঘল হয় তো তেনেকৈ আমি মনত ৰাখিব পাৰিম যে গৰমৰ দিনত এনেও দিন দীঘল হয় তো 21 জুন তাৰিখে কি হয় দিন বহুত বেছি দীঘল হৈ যায় Okay. At this time, in the southern hemisphere, all these conditions are reversed. It is winter season there, the nights are longer than the days. This position of the earth is called the summer solstice. So, ঠিক তেনেদৰে চাউথৰ পিনে কি হয় চাউদাৰ্ণৰ পিনে কি হয় উল্টা হয় সিহঁতৰ তাতে তেতিয়া সেইদিনা মানে দিন ছুটি হয় ৰাতি দীঘলীয়া হয় আৰু সিহঁতৰ তাতে ঠাণ্ডা হৈ থাকে আমাৰ ইয়াতে যিহেতুকে গৰম হৈ থাকে সিহঁতৰ তাতে ঠাণ্ডা হৈ থাকে আৰু এইটোকে কি বুলি কোৱা হয় ছামাৰ ছলষ্টাইচ বুলি কোৱা হয় যিহেতুকে আমাৰ ইয়াতে গৰম পৰিছে আৰু দিন দীঘল হৈছে তো আমাৰ কি বুলি কোৱা হ'ব ছামাৰ ছলষ্টাইচ বুলি কোৱা হয় অন 22 December the Tropic of Capricorn receives direct rays of the sun as the south pole still towards it As the sun's rays fall vertically all the Tropic of Capricorn 23.5 degrees south, a larger portion of the southern hemisphere gets light. Therefore, it is summer in the southern hemisphere with longer days and shorter nights. The reverse happens in the northern hemisphere. This position of the earth is called winter solstice. Do you know that Christmas is celebrated in Australia in the summer season? তো কি হয় যেতিয়া 22 ডিসেম্বৰ আহে তেতিয়া আমাৰ ইয়াতে কি হয় ডিসেম্বৰত বহুত ঠাণ্ডা হয় আৰু আমাৰ ইয়াতে ডিসেম্বৰত দিন ছুটি ৰাতি দীঘল হয় তো ট্ৰপিক অফ কেপ্ৰিকৰ্ণত তেতিয়া মানে সূৰ্যৰ হেৰি পৰে সূৰ্যৰ মানে ডাইৰেক্ট পোহৰ পৰে তো সেইকাৰণে চাউথৰ পিনে তেতিয়া মানে হেৰি হৈ থাকে গৰম হৈ থাকে আৰু আমাৰ পিনে মানে নৰ্থৰ পিনে ঠাণ্ডা হৈ থাকে
সো সিহঁতৰ তাতে তেতিয়া মানে দিন দীঘল হয় ৰাতি ছুটি হয় আৰু আমাৰ তাতে উল্টা হয় দিন ছুটি হয় ৰাতি দীঘল হয় মানে ঠাণ্ডাৰ দিন হয় আমাৰ তাতে ডিচেম্বৰৰ 22 তাৰিখে আৰু এটুকে কোৱা হয় উইন্টাৰ সলষ্টাইচ আমাৰ তাতে এতিয়া কি হ'ল যে 21 জুনৰ দিনা কি হ'ব দিন দীঘল ৰাতি ছুটি হ'ব নৰ্দাৰ্ণত আৰু সাউদাৰ্ণত উল্টা হ'ব আৰু লগতে 22 ডিচেম্বৰত কি হ'ব আমাৰ তাতে দিন ছুটি ৰাতি দীঘল হ'ব আৰু সাউদাৰ্ণত উল্টা হ'ব সিহঁতৰ তাতে দিন দীঘল ৰাতি ছুটি হ'ব ওকে কাৰণ আমাৰ ইয়াতে ঠাণ্ডা হ'লে সিহঁতৰ তাতে গৰম সিহঁতৰ তাতে ঠাণ্ডা হ'লে আমাৰ তাতে গৰম তো যিহেতুকে গৰমৰ সেই দীঘলীয়া দিনটোৰ সেইখিনি কি বুলি কয় সামাৰ সলষ্টাইচ বুলি কয় আৰু ঠাণ্ডাৰটো কি বুলি কয় উইন্টাৰ সলষ্টাইচ বুলি কয় ওকে আৰু এটা কথা আমি জনা উচিত যে অষ্ট্ৰেলিয়াত মানে গৰমৰ দিনতহে খ্ৰীষ্টমাছ পাতে মানে ডিচেম্বৰৰ 25 তাৰিখে হয় কিন্তু সিহঁতৰ তাতে তেতিয়া গৰম চলি থাকে কিন্তু আমাৰ তাতে সেইটো সময় ঠাণ্ডা হৈ থাকে okay on 21st March and September 23rd direct rays of the sun fall on the equator আৰু কি হয় 21 মাৰ্চৰ দিনা আৰু সেপ্টেম্বৰৰ 23 তাৰিখৰ দিনা একদম মানে ডাইৰেক্ট মানে সূৰ্যৰ পোহৰ আহি কিনে ইকুৱেটৰত পৰে মানে বিষুৱ ৰেখাত পৰে at this position neither of the poles is tilted towards the sun so the whole earth experiences equal days and equal nights this is called an equinox তো কি হয় সেইদিনা যেহেতুকে ইকুৱেটৰত মানে পৰিছে একদম লম্বভাৱে সূৰ্যৰ পোহৰ তো তাৰ কাৰণে সেইদিনা সমান দিন সমান ৰাতি হয় ওকে যদি মানে 12 ঘণ্টা দিন হৈছে 12 ঘণ্টা ৰাতি হ'ব একদম সমান হয় তো সেইকাৰণে ইয়াক কি বুলি কোৱা হয় ইকুইনক্স বুলি কোৱা হয় যেহেতুকে ইকুৱেল হয় On 23rd September, it is autumn season in the northern hemisphere and spring season in the southern hemisphere. তো যেতিয়া 23 ছেপ্টেম্বৰৰ দিন আহে 23 ছেপ্টেম্বৰৰ দিনা কি হয় আমাৰ ইয়াতে অটম সিজন পৰে হয়নে আমাৰ ইয়াতে অটম সিজন পৰে আৰু মানে নৰ্দাৰ্ণত অটম সিজন আৰু সাউদাৰ্ণত কি হয় স্প্ৰিং সিজন হয় মানে উল্টা হয় আমাৰ ইয়াতে যেনেকুৱা ফেব্ৰুৱাৰী মাৰ্চত স্প্ৰিং সিজন আহে সিহঁতৰ তাতে হেৰিত আহে ছেপ্টেম্বৰত আহে স্প্ৰিং সিজন আৰু আমাৰ ইয়াতে ছেপ্টেম্বৰত autumn ahe hiyotor tate marchot autumn ahe the opposite is the case on 21st March when it is spring in the northern hemisphere and autumn in the southern hemisphere kolwe moi je amar yate jete autumn ahibo hiyotor tate spring hiyotor tate jete autumn ahibo amar yate spring thus you find that there are days and nights and changes in the seasons because of the rotation and revolution of the earth respectively to yar pora ami janiba parilu je amar days aru nights je hoy kihor karone hoy rotational কাৰণে হয় আৰু সিজনবোৰ যে চেঞ্জ হয় কিহৰ কাৰণে হয় ৰিভলিউশনৰ কাৰণে হয় ওকে তো কোনোবাই যদি সুধে আমি ক'ব পাৰিম যে rotational কাৰণে দিন আৰু ৰাতি হয় আৰু ৰিভলিউশনৰ কাৰণে সিজনৰ চেঞ্জ হয় rotation যদি নহলে হয় কি হলে হয় এক ভাগ দিন এক ভাগ ৰাতি হৈ থাকিলে হয় মানুহ জীয়াই থকা অসম্ভৱ হলহেঁতেন অকল মানুহ বুলি নহয় যিকোনো লিভিং থিংবোৰ জীয়াই থকা অসম্ভৱ হলহেঁতেন হয়নে তো যদি মানে নুঘুৰিলে হয় পৃথিৱীখন তো এতিয়া পৃথিৱীখন নিজৰ এক্সিছত ঘূৰি আছে তো নিজৰ এক্সিছত পৃথিৱীখন ঘুৰিবলৈ কিমান সময় লাগে 24 ঘণ্টা সময় লাগে হয়নে এক্সিস কোনডাল আছিল এডাল আছিল এক্সিস তো এক্সিসত ঘুৰিবলৈ 24 ঘণ্টা লাগে আৰু এনেকুৱাকে ৰিভলিউশন অৰবিটত ঘুৰিবলৈ কিমান লাগে 365 দিন আৰু 4 ভাগৰ 1 ভাগ মানে 6 ঘণ্টা লাগে আৰু সেই 4 ভাগৰ 1 ভাগটো যাই 4 দিনৰ মূৰত 4 ভাগ হৈ যাব মানে পুৰা একেবাৰে 24 ঘণ্টা হৈ যাব আৰু সেই দিনা কি হ'ব লিপ ইয়াৰ হ'ব যেটো আমাৰ ফেব্ৰুৱাৰীৰ 29 তাৰিখে যোগ কৰা হয় তো এইটো লেসনত বিশেষ বেলেগ একো নাই এখিনি আছিল আৰু সকলোতকৈ দীঘলীয়া দিন কেতিয়া নৰ্দাৰ্ণ হেমিস্ফিয়াৰত সকলোতকৈ দীঘলীয়া দিন হ'ল 21 জুন আৰু সকলোতকৈ ছুটি দিন হ'ল 22 ফেব্ৰুৱাৰী আৰু ইয়াৰ উল্টাটো সাউদাৰ্ণ হেমিস্ফিয়াৰত হ'ব ওকে তো বিশেষ বেছি একো নাই এইটো লেসনত এখিনি আছিল একেবাৰে সহজ হয় যদি কিবা বুজি পোৱা নাই তেনেহলে কমেন্ট সেকশনত কমেন্ট কৰি জনাব নিশ্চয় সহায় কৰা হ'ব আৰু ভিডিওটো শেষলৈকে চাবৰ বাবে বহুত বহুত ধন্যবাদ